এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো কাবেৰী বৰা মজুমদাৰে। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল, অহা 5 আৰু 9 ডিচেম্বৰত অনুষ্ঠিত হ'বলগীয়া ৰাজ্যৰ পঞ্চায়ত নিৰ্বাচনৰ বাবে ৰাজনৈতিক দল আৰু প্ৰাৰ্থীসকলৰ প্ৰচাৰ অভিযানৰ তীব্ৰতা লাভ, এই নিৰ্বাচন নিয়াৰিকৈ আৰু সুচাৰুৰূপে সম্পন্ন কৰাৰ বাবে ৰাজ্যিক নিৰ্বাচন আয়োগৰ নিৰাপত্তাকে ধৰি যাৱতীয় ব্যৱস্থা গ্ৰহণ, সমগ্ৰ দেশৰ লগতে আজি অসমতো পয়গম্বৰ হজৰত মহম্মদৰ জন্ম দিৱস মিলাদ উন নবী উদযাপন, বৰাক উপত্যকা বংগ সাহিত্য আৰু সংস্কৃতি সন্মিলনৰ উদ্যোগত আজিৰে পৰা হাইলাকান্দিত বৰাক গ্ৰন্থমেলা 2018 আৰম্ভ আৰু ব্ৰিছবেনত ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজৰ প্ৰথমখন T20 খেলত ভাৰতৰ বিৰুদ্ধে অষ্ট্ৰেলিয়াৰ 4 ৰাণত জয়লাভ। এতিয়া বিতং বাতৰি। অহা 5 আৰু 9 ডিচেম্বৰত অনুষ্ঠিত হ'বলগীয়া ৰাজ্যৰ পঞ্চায়ত নিৰ্বাচনৰ বাবে ৰাজনৈতিক দল তথা প্ৰাৰ্থীসকলৰ প্ৰস্তুতি আৰু প্ৰচাৰ অভিযান ব্যাপক মাত্ৰাত অব্যাহত আছে। ভাৰতীয় জনতা পাৰ্টী, কংগ্ৰেছ, অসম গণ পৰিষদ, AIUDF দলকে ধৰি বিভিন্ন নিৰ্দলীয় প্ৰাৰ্থীৰ নেতাসকলৰ প্ৰচাৰ অভিযান তীব্ৰতৰ কৰি তুলিছে। ভাৰতীয় জনতা পাৰ্টীয়ে আজি দলৰ ৰাজ্যিক কাৰ্যালয়ত পঞ্চায়ত নিৰ্বাচনৰ ইস্তাহাৰ প্ৰকাশ কৰে। ইস্তাহাৰত গ্ৰাম্য সমাজ ব্যৱস্থা সবল আৰু শক্তিশালী কৰি তোলাৰ উদ্দেশ্যে দুৰ্নীতিমুক্ত পঞ্চায়তী ৰাজ ব্যৱস্থাৰ প্ৰৱৰ্তন, বিকশিত গ্ৰামাঞ্চল তথা গ্ৰাম্যাঞ্চলৰ ৰাইজৰ প্ৰাপ্য অধিকাৰ সুনিশ্চিত কৰাৰ দিশত বিশেষভাৱে গুৰুত্ব আৰোপ কৰা হৈছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, বিত্ত আৰু স্বাস্থ্য মন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা, দলৰ ৰাজ্যিক সভাপতি ৰঞ্জিত কুমাৰ দাস ইস্তাহাৰ মুকলি অনুষ্ঠানত উপস্থিত থাকে। কংগ্ৰেছ দলে ইতিমধ্যে কালি নিৰ্বাচনী ইস্তাহাৰ মুকলি কৰি প্ৰতিখন গাঁও প্ৰদূষণমুক্ত কৰাৰ লগতে উৎপাদিত কৃষিকৰ্মৰ বিপণনৰ বাবে নিয়ন্ত্ৰিত বজাৰ স্থাপন তথা গ্ৰাম্য অৰ্থনীতি গঢ়ি তোলাত গুৰুত্ব আৰোপ কৰিছে। ৰাজ্যৰ 26খন জিলা আৰু 14টা সদৰ মহকুমাকে ধৰি মুঠ 40খন নিৰ্বাচনী জিলাক সামৰি এই নিৰ্বাচন অনুষ্ঠিত কৰা হ'ব। নিৰ্বাচনত জিলা পৰিষদৰ 420 গৰাকী, 2,199 গৰাকী আঞ্চলিক পঞ্চায়ত সদস্য, 2,199 গৰাকী গাঁও পঞ্চায়তৰ সভাপতি আৰু 21,990 গৰাকী পঞ্চায়ত সদস্য নিৰ্বাচিত কৰা হ'ব। প্ৰথম পৰ্যায়ত 16খন জিলাত 5 ডিচেম্বৰত অনুষ্ঠিত হ'বলগীয়া প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰাৰ্থী তালিকা ইতিমধ্যে প্ৰকাশ পাইছে। আনহাতে 9 ডিচেম্বৰত 10খন জিলা সামৰি অনুষ্ঠিত হ'বলগীয়া দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে যথেষ্ট সংখ্যক প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল কৰে। কাইলৈ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ অন্তিম দিন ধাৰ্য কৰা হৈছে। নিৰ্বাচন নিয়াৰিকৈ তথা সুচাৰুৰূপে অনুষ্ঠিত কৰাৰ বাবে ৰাজ্যিক নিৰ্বাচন আয়োগে নিৰাপত্তাকে ধৰি যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছে। ভোটগ্ৰহণৰ বাবে 23,505টা ভোটগ্ৰহণ কেন্দ্ৰ স্থাপন কৰা হৈছে। বিগত পঞ্চায়ত নিৰ্বাচনৰ তুলনাত এইবেলি ভোটদাতাৰ সংখ্যা 21.49% বৃদ্ধি পাইছে বুলি চৰকাৰী সূত্ৰত কোৱা হৈছে। 8,243টা ভোটগ্ৰহণ কেন্দ্ৰ স্পৰ্শকাতৰ, 3,665টা অতি স্পৰ্শকাতৰ হিচাপে চিনাক্ত কৰা হৈছে। দুয়োটা পৰ্যায়ৰে ভোটগ্ৰহণ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰাৰ পাছত 12 ডিচেম্বৰত ভোটগণনা কৰা হ'ব। আনহাতে কামৰূপ জিলাৰ ৰঙিয়াকে ধৰি ৰাজ্যখনৰ আটাইবোৰ জিলাতে প্ৰিজাইডিং আৰু পলিং বিষয়াসকলৰ প্ৰশিক্ষণ কাৰ্যসূচী অব্যাহত আছে। কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ উদ্যোগত কালি অনুষ্ঠিত এখন বৈঠকত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰা প্ৰাৰ্থীসকলৰ সৈতে বিভিন্ন গুৰুত্বপূৰ্ণ বিষয়ত আলোচনা কৰা হয়। জিলা উপায়ুক্ত, আৰক্ষী আয়ুক্তকে ধৰি জিলা প্ৰশাসনৰ বিষয়াসকলে পঞ্চায়ত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰা প্ৰাৰ্থীসকলক অসম ৰাজ্যিক নিৰ্বাচন আয়োগে নিৰ্ধাৰণ কৰা নীতি নিৰ্দেশনাসমূহৰ বিষয়ে অৱগত কৰে। ৰাজ্যৰ সকলো জিলা প্ৰশাসনে গঠন কৰা আচৰণ বিধি কোষ আৰু ব্যয় কোষে প্ৰাৰ্থীসকলক এই দিশসমূহ চোৱা চিতা কৰিব বুলিও প্ৰকাশ কৰে। প্ৰাৰ্থীসকলক প্ৰয়োজন সাপেক্ষে নিজ নিজ আৰক্ষী থানাৰ সৈতেও যোগাযোগ ৰাখিবলৈ উপায়ুক্তগৰাকীয়ে আহ্বান জনায়। অহা 28 নৱেম্বৰত অনুষ্ঠিত হ'বলগীয়া 40জনীয়া মিজোৰাম বিধানসভা নিৰ্বাচনৰ বাবে বিভিন্ন দল তথা প্ৰাৰ্থীৰ নিৰ্বাচনী প্ৰচাৰ বৃদ্ধি পাইছে। ভোটাৰসকলক নিজ নিজ দলৰ প্ৰতি আকৰ্ষিত কৰাৰ উদ্দেশ্যে বিভিন্ন দলৰ নেতা তথা প্ৰাৰ্থীসকলে উঠি পৰি লগা পৰিলক্ষিত হৈছে। ৰাজ্যখনত বিজেপি, কংগ্ৰেছকে ধৰি কেইবাগৰাকী কেন্দ্ৰীয় নেতাই নিৰ্বাচনী প্ৰচাৰত অংশগ্ৰহণ কৰিছে। কাইলৈ ৰাজ্যখনত ভাৰতীয় জনতা পাৰ্টীৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে
প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আইজলত উপস্থিত হ'ব আৰু নিৰ্বাচনী সমাৱেশত অংশগ্ৰহণ কৰিব। প্ৰধানমন্ত্ৰী মিজোৰাম আগমন উপলক্ষে ৰাজধানী আইজলকে ধৰি বিভিন্ন ঠাইত নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে। সমগ্ৰ দেশৰ লগতে অসমতো আজি পয়গম্বৰ হজৰত মহম্মদৰ জন্ম দিৱসৰ লগত সংগতি ৰাখি ফাতেহা ই দোৱাস্তহম বা মিলাদ উন নবী উদযাপন কৰা হৈছে। এই উপলক্ষে বিভিন্ন মছজিদ আদিত মিলাদ এ মেহফিলৰ আয়োজন কৰা হৈছে। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ, উপ ৰাষ্ট্ৰপতি এম ভেংকায়া নাইডু আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে জনসাধাৰণক ওলগ জনাইছে। এটা বাৰ্তাযোগে ৰাষ্ট্ৰপতি কোবিন্দে দেশৰ সকলো নাগৰিক, বিশেষকৈ ইছলাম ধৰ্মাৱলম্বী ভাতৃ ভগ্নীসকললৈ এই পবিত্ৰ দিনৰ শুভেচ্ছা জ্ঞাপন কৰে। তেওঁ কৈছে যে পয়গম্বৰ মহম্মদে মানৱতাবোধক দয়া আৰু বিশ্ব ভাতৃত্বৰ উপযুক্ত পথ হিচাপে দাঙি ধৰিছিল। উপ ৰাষ্ট্ৰপতি এম ভেংকায়া নাইডুৱে নিজৰ বাৰ্তাত কৈছে যে পয়গম্বৰ মহম্মদে মানৱ জাতিক দয়া, কৰুণা আৰু বিশ্বজনীন ভাতৃত্বৰ সঠিক পথৰ সন্ধান দি গৈছে। তেওঁ লগতে শান্তি সম্প্ৰীতিৰে ভৰা এখন সমাজ গঢ়াৰ ক্ষেত্ৰত পয়গম্বৰ মহম্মদৰ শিকনিসমূহে পথ দেখুৱাই যাব বুলিও আশা প্ৰকাশ কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পয়গম্বৰ মহম্মদৰ পবিত্ৰ শিকনিসমূহক শ্ৰদ্ধাৰে সোঁৱৰে আৰু সকলোৰে মাজত শান্তি সম্প্ৰীতি আৰু ভাতৃত্ববোধৰ হকে প্ৰাৰ্থনা জনায়। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে মিলাদ উন নবী উপলক্ষে বিশেষকৈ ইছলাম ধৰ্মী জনসাধাৰণলৈ শুভেচ্ছা জ্ঞাপন কৰে। মুখ্যমন্ত্ৰীয়ে আশা প্ৰকাশ কৰি কয় যে এই পবিত্ৰ উৎসৱ পালনৰ জৰিয়তে হজৰত মহম্মদৰ শিকনিসমূহৰ জৰিয়তে আমি আটায়ে একতাৰ বান্ধোনেৰে অগ্ৰসৰ হৈ সুন্দৰ সমাজ গঢ়াৰ লক্ষ্যত উপনীত হ'ব পাৰিম। কোকৰাঝাৰ জিলাৰ চেৰফাংগুৰি আৰক্ষী থানাৰ অধীনৰ খলোবাৰীত কালি নিশা অচিনাক্ত দুৰ্বৃত্তৰ আক্ৰমণত এজন লোক নিহত হোৱাৰ লগতে আন তিনিজন গুৰুতৰভাৱে আহত হয়। দুৰ্বৃত্ত কেইজনক আক্ৰাছু বন্ধৰ সমৰ্থক বুলি সন্দেহ কৰা হৈছে। দুৰ্বৃত্ত কেইজনে এখন ট্ৰাকতো অগ্নি সংযোগ কৰি ক্ষতিসাধন কৰে বুলি আমাৰ সংবাদদাতাই জনাইছে। মৃত লোকজনক উত্তৰ প্ৰদেশৰ ৰামপুৰ জিলাৰ ট্ৰাক চালক মহম্মদ ছাদ্দাম হুছেইন বুলি চিনাক্ত কৰা হৈছে। এই ঘটনা সংক্ৰান্তত আৰক্ষীয়ে ইতিমধ্যে 10 লোকক গ্ৰেপ্তাৰ কৰিছে। চৰাইদেউ জিলাৰ সোণাৰীৰ তিবনহাবি চাহ বাগিচাৰ পৰিচালক নোমল চন্দ্ৰ বৰুৱাক যোৱা নিশা প্ৰায় 7:45 চাৰিজনীয়া অস্ত্ৰধাৰী দল এটাই বাগিচাৰ নিজ বাংলোৰ পৰা অপহৰণ কৰে। সেনাৰ পোছাকত অহা অপহৰণকাৰীয়ে নিজকে আলফা স্বাধীনৰ সদস্য বুলি পৰিচয় দিয়া বুলি জানিব পৰা গৈছে। ঘটনাস্থলীত জিলা আৰক্ষী অধীক্ষক আৰু সেনাৰ এটা দল উপস্থিত হৈ তদন্ত অব্যাহত ৰাখিছে। বৰাক উপত্যকা বংগ সাহিত্য আৰু সংস্কৃতি সন্মিলনৰ উদ্যোগত আজিৰে পৰা হাইলাকান্দিত বৰাক গ্ৰন্থমেলা 2018 আৰম্ভ হৈছে। বৰাক উপত্যকাৰ বিশিষ্ট কবি সাহিত্যিক বিজিৎ ভট্টাচাৰ্যই এই গ্ৰন্থমেলা উদ্বোধন কৰে। উদ্বোধনী অনুষ্ঠানত হাইলাকান্দিৰ উপায়ুক্ত আদিল খান, প্ৰাক্তন মন্ত্ৰী গৌতম ৰয়, বৰাক বংগৰ প্ৰাক্তন কেন্দ্ৰীয় সভাপতি নীতিশ ভট্টাচাৰ্য প্ৰমুখ্যে ভালেসংখ্যক বিশিষ্ট ব্যক্তি উপস্থিত আছিল। অষ্ট্ৰেলিয়াৰ ব্ৰিছবেনৰ গাব্বাত আজি ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজৰ তিনিখনীয়া টি20 ক্ৰিকেট শৃংখলাৰ প্ৰথমখন খেলত অষ্ট্ৰেলিয়াই 4 জয়লাভ কৰিছে। বৰষুণৰ বাবে খেলখন নিৰ্ধাৰিত 20 পৰিৱৰ্তে 17 সীমিত কৰা হয়। টছত জিকি ভাৰতে ফিল্ডিং কৰাৰ সিদ্ধান্ত লয়। অষ্ট্ৰেলিয়াই প্ৰথমে বেট ধৰি নিৰ্ধাৰিত 17 4 158 ৰাণ সংগ্ৰহ কৰে। ডাক ৱৰ্থ লুইছ পদ্ধতিৰ সহায়ত ভাৰতক জয়লাভৰ বাবে 174 লক্ষ্য বান্ধি দিয়া হয় যদিও ভাৰতে নিৰ্ধাৰিত 17 7 হেৰুৱাই 169 কৰিবলৈ সক্ষম হয়। অহা 5 আৰু 9 ডিচেম্বৰত অনুষ্ঠিত হ'বলগীয়া ৰাজ্যৰ পঞ্চায়ত নিৰ্বাচনৰ বাবে ৰাজনৈতিক দল আৰু প্ৰাৰ্থীসকলৰ প্ৰচাৰ অভিযানৰ তীব্ৰতা লাভ। এই নিৰ্বাচন নিয়াৰিকৈ আৰু সুচাৰুৰূপে সম্পন্ন কৰাৰ বাবে ৰাজ্যিক নিৰ্বাচন আয়োগৰ নিৰাপত্তাকে ধৰি যাৱতীয় ব্যৱস্থা গ্ৰহণ। সমগ্ৰ দেশৰ লগতে আজি অসমতো পয়গম্বৰ হজৰত মহম্মদৰ জন্ম দিৱস মিলাদ উন নবী উদযাপন। বৰাক উপত্যকা বংগ সাহিত্য আৰু সংস্কৃতি সন্মিলনৰ উদ্যোগত আজিৰে পৰা হাইলাকান্দিত বৰাক গ্ৰন্থমেলা 2018 আৰম্ভ আৰু
ব্ৰিছবেনত ভাৰত আৰু অট্টেলিয়াৰ মাজৰ প্ৰথমখন টি টুৱেণ্টি খেলত ভাৰতৰ বিৰুদ্ধে অট্টেলিয়াৰ 4 ৰাণত জয়লাভ। আমাৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি ইমানেই। নমস্কাৰ।